সকলোকে আৰু আজি আমি গানৰ এটি আড্ডাত আছোঁ মোৰ লগত আছে বন্ধু তীব্ৰজ্যোতি খুব ধুনীয়া এটি বিহু গীত আপোনালোকৰ কাৰণে কৰি আছোঁ সি ধুনীয়াকৈ গীতটি মোক লিখি দিছে আৰু মই গীতটি গাম আৰু তাৰ মাজতে সি অকণমান মানে বিয়া নাম গুণগুণাই আছিলে মই কৈছোঁ বিয়া নাম এটা গা ভাল লাগিব সি অকণমান আপোনালোকৰ লগত গাই শুনাব দেই আৰু সকলোৱে শুনিব আচলতে বিয়া নাম বহুত আচলতে ভাল লাগে দেই আগতে সৰুতে বিয়া চিয়া যেতিয়া খাব যাওঁ বিয়া নামবিলাক গাই একান্ত মানে বহি থাকোঁ আচলতে আমি সৰুতে বিয়া ঘৰত যেতিয়া মূৰত তেল দিয়া দিনাখন আমি যাওঁ তেতিয়াতো আমি খেলিবলৈ যাওঁ সৰুতে নহয় জানো কিন্তু আমি চুকত বহি শুনি যাওঁ ইমান ধুনীয়াকৈ গাই আচলতে বিয়া নামবিলাক আমাৰ গাঁৱৰ যিসকল খুৰী হওক বা যোনেই হওক তাকে মই নাজানো মই এনেই শুনি আছোঁ মই বহুত ভুল ভ্ৰান্তি হ'ব পাৰে বিয়া নাম গাওঁতে মই এনেই দুলাইন ই গাবলৈ কৈছে কাৰণে মই চেষ্টাহে কৰি চাওঁ দেই চেষ্টা না খুব ধুনীয়া গায় আপোনালোকে শুনিলে গম পাব জললৈ নামিবা কটাৰীৰে পানী কাটি শশী কলচি ভৰাবা যেতিয়া পানী তুলিবলৈ যায় ৰাম কৃষ্ণ ঋণিকি ৰাম কৃষ্ণ দেখিছোঁ যমুনা হৰি মূৰৈ বৈ আছে কদমৰ তলে জনাই নজনাই গাইছোঁ দেই খুব ধুনীয়াকৈ গাইছে আৰু সকলোৱে আশীৰ্বাদ কৰিব যাতে আমাৰ বন্ধু তীব্ৰই অনাগত দিনত আৰু ভাল ভাল বিয়ানাম গাই আপোনালোকক উপহাৰ দিব পাৰে আৰু যিসকলে চাইছে সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিলে খুব বেছি ভাল লাগিব ধন্যবাদ